সদস্য জড়িত সকলো অসমবাসীকে ধন্যবাদ জানাইছো আৰু এনেদৰে যাতে আশীৰ্বাদ কৰি থাকে মই আগন্তুক সময়ত আৰু বেছি যাতে আমাৰ অসমৰ নাম উজ্বলাব পাৰোঁ। অসমৰ নৱপ্ৰজন্মৰ কাৰণে মই এইটোৱে ক'ম যে একো বস্তু বহুত ইজিকৈ পোৱা নাযায়, ষ্ট্ৰাগল আহিব, কিন্তু ভাগি পৰিব নালাগে, কষ্ট কৰি থাকিব লাগে, নিশ্চয় সফল হ'ব। আৰু নিজৰ ওপৰত বিশ্বাস ৰাখিব লাগে, মানুহে যোনে যিয়ে নকওক বা কোনোবাই মানাও কৰে বা নহ'ব বুলিও ক'ব পাৰে, কিন্তু নিজৰ ওপৰত বিশ্বাস ৰাখি আগবাঢ়ি গ'লে মানে নিশ্চয় সফল হ'ব পাৰি। বিশ্ব জয় বিশ্ব জয়